তোমাক কিমান ভাল পাওঁ সেয়া ভাষাৰে ক'ব নোৱাৰোঁ। মোৰ হৃদয়ত তোমাৰ ছবি আঁকি ৰাখিছোঁ, কেৱল তুমি মোৰ হোৱা সেয়াই বিচাৰোঁ। এনেদৰে আৰম্ভ হ'ল প্ৰেম কাহিনী। তাৰ পাছত বিয়াৰ প্ৰলোভনেৰে যুৱতীক অপহৰণ, মাত্ৰ 60,000 টকাত হাৰিয়ানাত প্ৰেমিকাক বিক্ৰী কৰিলে প্ৰেমিকে। আৰক্ষীৰ জালত অপহৰণকাৰী নাৰী সৰবৰাহকাৰী প্ৰেমিক ওছমান আলী। এই জঘন্য ঘটনা সংঘটিত হৈছে দক্ষিণ শালমাৰাৰ ফকীৰগঞ্জত। প্ৰায় ডেৰ মাহ পূৰ্বে ফকীৰগঞ্জ এলেকাৰ বালাতাৰী গাঁৱৰ এগৰাকী 22 বছৰীয়া যুৱতীক পাৰ্শ্ৱৱৰ্তী ডিংডিঙা গাঁৱৰ ওছমান আলী নামৰ নাৰী সৰবৰাহকাৰী যুৱক এজনে অপহৰণ কৰি হাৰিয়ানাত বিক্ৰী কৰে। ঘটনাক লৈ 3 জানুৱাৰী তাৰিখে পৰিয়ালৰ লোকে ফকীৰগঞ্জ থানাত এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে অনুসন্ধান কৰি যোৱা 23 জানুৱাৰীত ঘটনাৰ লগত জড়িত মূল অভিযুক্ত ওছমান আলীক কৰায়ত্ব কৰে। ওছমান আলীক ফকীৰগঞ্জ থানা এলেকাৰ ডিংডিঙা দ্বিতীয় খণ্ড গাঁৱৰ মোকছেদ আলী পুত্ৰ বুলি চিনাক্ত কৰা হৈছে। আৰক্ষীয়ে ওছমান আলীক জেৰা চলোৱাত যুৱতীগৰাকীক বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি নি বিক্ৰী কৰা বুলি আৰক্ষীৰ ওচৰত স্বীকাৰোক্তি দিয়ে। ফলত আৰক্ষীয়ে অপহৰণকাৰী যুৱক ওছমান আলীক লৈ হাৰিয়ানাত অভিযান চলাই যুৱতীগৰাকীক উদ্ধাৰ কৰে। আৰক্ষী অপহৃত যুৱতীগৰাকীক উদ্ধাৰ কৰাৰ পাছত গ্ৰেপ্তাৰ কৰিছে এই জঘন্য অপহৰণকাৰী প্ৰেমিক ওছমান আলীক। ইতিমধ্যে আৰক্ষীয়ে যুৱতীগৰাকীক পৰিয়ালৰ হাতত চমজাই দিয়াৰ লগতে অপহৰণকাৰী ওছমান আলীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। যোৱা 3 তাৰিখে জানুৱাৰী মাহৰ 3 তাৰিখে কেছ এটা আমাৰ ইয়াতে ৰুজু হৈছিলে, কিডনেপ কৰি পিনে ক'ৰবাত বাহিৰত বিক্ৰী কৰি দিয়া বুলি। সেইমতে আমি কেছ এটা ৰেজিষ্টাৰ কৰোঁ। সেইটো কেছ এটা ৰেজিষ্টাৰ কৰি আমি তদন্ত চলাওঁ আৰু তদন্ত চলাই থাকোঁতে জানিব পাৰোঁ যে ছোৱালীজনীক ইতিমধ্যে হাৰিয়ানাত বিক্ৰী কৰা বুলি। সেইমতে আমাৰ টীম এটা গঠন কৰোঁ আমি, আমাৰ এইপিনে ভিক্টিমজনীক তাৰ পৰা উদ্ধাৰ কৰে। আৰু লগতে সেইদিনাই ছেম ডে আমি ইয়াতে যোন একিউজজনক ইয়াৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ম। একিউজজনৰ নাম হ'ল ওছমান আলী, বাপেকৰ নাম মোকছেদ আলী, গাঁও ডিংডিঙা। সেই ল'ৰাজনে ছোৱালীজনীক ভালপোৱা প্ৰতিশ্ৰুতিৰে বিয়া পাতিম বুলি কৈ হাৰিয়ানাত বুদ্ধি কৰি লৈ গৈ 60,000 টকাত বিক্ৰী কৰি দিছে। মাত্ৰ 60,000 টকাৰ বিনিময়ত এগৰাকী যুৱতী বিক্ৰী কৰিছিল বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। ব্যুৰো ৰিপৰ্ট, এম নিউজ।